কাজলময় নয়ন জুড়ি, কবি কৌশিক বিকাশ ওঝা। যেতিয়া তোমাৰ কাজলময় নয়ন জুড়ি সূর্যর কিরণ পড়েহি, তেতিয়া এনেকুৱা লাগে যেন অলপ সময়ৰ কাৰণে মোৰ আশাৰ বৰষুণ যাক বুকুত নামি আহিব। এম চি কলেজৰ সন্মুখত যেতিয়া তোমাক দেখো, তেতিয়া এনেকুৱা লাগে যেন তোমাক খাবতি ল'ম। তুমি যেতিয়া কলেজৰ গেটৰ পৰা বাহিৰলৈ ওলাই আহা, তেতিয়া কলেজৰ গেটৰ ৰাস্তাটো যেন মোৰ বাবে সোণোৱালী হৈ পৰে। আৰু যেতিয়া তোমাৰ সেই মিচিকা বেকা হাঁহিটোলৈ মোক চোৱা, মই পাগল হৈ যাওঁ জানা। মই তোমাক মোৰ দেহৰ তেজৰ লগত মিহলাই থৈছোঁ, আৰু সিদিনা তুমি মোৰ বুকুৰ পৰা ওলাই যাবা, সেইদিনাৰ পৰাই মোৰ তেজৰ চলাচল বন্ধ হৈ যাব আৰু মই শুই পৰিম শুভ্ৰ কাপোৰৰ আঁৰত। জুবিন গাৰ্গৰ দৰে মায়াৰ মায়াবিনী গাব নোৱাৰোঁ মই, কিন্তু তোমাক প্ৰাণ ভৰি ভাল পাওঁ মই। আজি গোটেই বিশ্বক চিঞৰি চিঞৰি ক'ম, তুমি মোৰ মাথো মোৰ।